নিশ্চয়কৈ আজি বিশ্ব খনিকৰ বিশ্বকৰ্মাৰ পূজা আৰু ৰাইজৰ সৰ্বত্ৰ এতিয়া এনেদৰে বিশ্বকৰ্মাৰ পূজা অনুষ্ঠিত কৰা হৈছে আৰু আমি দেখুৱাইছোঁ তেজপুৰৰ পৰা এক পৰিৱেশ আৰু সম্পূৰ্ণ ঘৰুৱা পৰিৱেশত আধ্যাত্মিকতাৰে এনেদৰে বিশ্বকৰ্মাৰ পূজাৰ আয়োজন কৰা হৈছে। আমি তেজপুৰ উশানগৰ এক পৰিৱেশ দেখুৱাইছোঁ আৰু এনেদৰে এতিয়া আজিৰ দিনটোত বিশ্ব খনিকৰক সকলোৱে পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে আয়তীৰ নাম প্ৰসংগও চলি আছে। আমি নাম প্ৰসংগৰ মাজলৈ যাম, পুনতে মই পৰিৱেশটো দেখুৱাইছোঁ পূজাৰ আৰু এনেদৰে পূজাৰীৰ মন্ত্ৰ উচ্চাৰণৰে এতিয়া এই মুহূৰ্তত বিশ্বকৰ্মাৰ পূজা অব্যাহত আছে। মই পূজাৰীৰ পৰা এটা মন্ত্ৰ শুনিব বিচাৰিম। শিল্পাচাৰ্য মহাভাগে দেৱানন্দ কাৰ্য সাধক দেহি মে শিল্প নৈপুণ্য সর্ব সৌভাগ্য সম্পদে ওম দেব শিল্প মহাভাগে দেবানন্দ কাৰ্য সাধক বিশ্বকর্মা নমস্তে সর্বাভীষ্ট বদায়ক ওম নম শ্রী শ্রী বিশ্বকর্মণে নম। পরিবেশ দেখাইছো আমি তেজপুরের পৰা আৰু এনেদৰে দেখা গৈছে সর্বত্র এতিয়া বিশ্ব খনিকৰক আরাধনা করা হৈছে আৰু আমি এক ঘৰুৱা পূজা দেখুৱাইছোঁ আৰু এয়া হৈছে তেজপুর উশানগৰ আৰু সমান্তৰালভাৱে দেখা পোৱা গৈছে তেজপুর ঔগুৰিৰ পাহাৰৰ বাসিন্দা এই সকল যি মহিলা আয়তী তেওঁলোকে এই মুহূৰ্তত এয়া নাম প্ৰসংগৰে তেওঁলোকে এই যি বিশ্বকৰ্মাৰ পূজা সেই বিশ্বকৰ্মাৰ পূজাত এনেদৰে নাম প্ৰসংগৰে এতিয়া তেওঁলোকে মুখৰ কৈ তুলিছে পৰিৱেশ। আমি পোনপটীয়াকৈ দেখুৱাইছোঁ এয়া তেজপুৰৰ পৰা এক পৰিৱেশ। আজি দেৱকীৰে হৰায়া হৰায়া।
Thank you.
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।